Namaskar, evening headlines le swagot amaro studio at moi papori. Breaking news e muhurtor. Junmoni Rabhaq punor niyayik jimmale peron kora hoise. Punor 14 dinor niyayik jimma Junmoni Rabha. Tritiyo baror babe Junmoni Rabhaq niyayik jimmale peron kora hoise. Mazuli zila karagarot ase nilombito SI Junmoni. Radio conferencing or zoriyote solil Junmoni bisar. Aro 12 julait punor adalotot hazir korua hobo Junmoni. Punor ebar koisu e muhurtot eta breaking news gurutwopurno khobor. Junmoni Rabhaq punor niyayik jimmale peron kora hoise. Mazuli Zila Karagarot ase nilombito SI Junmoni aro Junmoni Rabhaq punor niyayik jimmalo peron korese aro ei muhurtor ji khobor kiya hoise 14 dinor niyayik jimmat etia lobo Junmoni Rabhaq aro tritiyo baror babe Junmoni Rabhaq niyayik jimmalo peron kora hoise iar purbeo dubar koi niyayik jimmalo peron kora hoise ya tritiyo baror babe aro itimadhye ji gusor ase kiya tokar lenden honor lendenor ji gusor asil tar poriprekkhito jehetu Junmoni Rabhaq bortoman Mazuli Zila Karagarote ase aro video conferencing or joriyote Junmoni bisar solise Say, 12 July punor adalotot hazir kora hobo Junmoni Rabhaq. আৰু কামাখ্যা দৰ্শন কৰি পুনৰ ৰেডিশন ব্লুত উপস্থিত একনাথ সিন্দে খিবিৰ বাছত উঠাই বিখম্বাৰী বিধায়ক কামাখ্যা দৰ্শন কৰালে মন্ত্রী পিছ হাজৰিকা আৰু পদলব লোচন দাসে উল্লেখযোগ্য যে আজি দিন উদ্ধৱ ঠাকৰে চৰকাৰক ফৰৱাৰ অনকৌশল প্ৰস্তুত কৰিবৰ বাবে ৰেডিশনত বাহৰ পাতি আছিল এই সকল বিধায়কে কাইলৈ মহাৰাষ্ট্ৰৰ ৰাজ্যপালে আস্থাভোটৰ দিন নিৰ্ধাৰণ কৰাত আজি গুৱাহাটী এৰাৰো সম্ভাৱনা আছে হয়তো বাৰু কিছু সময় পিছত গুৱাহাটী এৰিব কিন্তু তাৰ প্ৰাক মুহূৰ্তত যেতিয়া কামাখ্যা দৰ্শন কৰিছে আৰু এই মুহূৰ্তত মহাৰাষ্ট্ৰ সমগ্ৰ ৰাজনৈতিক ঘটনাক্ৰমৰ ভৱিষ্যত নিৰ্ভৰ কৰি আছে উচ্চতম ন্যায়ালয়ৰ মজিয়াত আস্থাভোটক অসাংবিধানিক আৰু অবৈধ আখ্যা দি উচ্চতম ন্যায়ালয়ৰ দুৱাৰস্থ হয় উদ্ধৱ ঠাকৰে বাহিনী অযোগ্য ঘোষিত 16জন বিধায়কে ন্যায়ালয়ৰ শপতনামা দাখিল নকৰাৰ পূৰ্বে অনুষ্ঠিত কৰা আস্থাভোট অবৈধ আখ্যা দি সৰ্বোচ্চ ন্যায়ালয়ে কাষ চাপে উদ্ধৱ ঠাকৰে শিৱসেনা ততাতৈয়াকৈ এই আবেদনৰ শুনানি লৈ সন্ধিয়া ৰায় প্ৰদান কৰিব উচ্চতম ন্যায়ালয়ে যদি উচ্চতম ন্যায়ালয়ে উদ্ধৱ ঠাকৰে শিৱসেনাৰ আবেদন মঞ্জুৰ কৰে তেনেহলে কাইলৈ অনুষ্ঠিত নহ'ব পাৰে আস্থাভোট স্বাভাৱিকতে এতিয়া সমগ্ৰ ঘটনাক্ৰম নিৰ্ভৰ কৰিছে উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ওপৰত ন্যায়ালয়ৰ সন্ধিয়া কি ৰায় দিব বা তাৰ ওপৰতে এতিয়া বিখম্বাৰী বিধায়কসকলে গুৱাহাটী এৰিব নে নেৰে তাৰ ওপৰত নিৰ্ভৰ কৰিছে কিন্তু এই মুহূৰ্তত আমি জনাম যে যিহেতু আজি কামাখ্যা দৰ্শন কৰিছে আৰু কোৱাই হৈছিলে যে 30 জুনলৈকে তেওঁলোকৰ যিহেতু বুকিং আছিল হোটেলৰ আৰু পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছিলে যে ৰাজনৈতিক মহাৰাষ্ট্ৰৰ যি ৰাজনৈতিক প্ৰেক্ষাপট সেয়া যথেষ্টখিনি সাল সলনি হৈছিল আৰু প্ৰতি মুহূৰ্তত সেই সাল সলনি দেখিবলৈ পোৱা গৈছিল প্ৰতি মুহূৰ্ততে কিছু পৰিমাণে হ'লেও কিছু সাল সলনি আহি পৰিছিল চেঞ্জেছ আহি পৰিছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছিল যে ন ন খবৰ আহি পৰিছিল আৰু সেহতীয়াকৈ যিহেতু আস্থাভোটৰ প্ৰসংগ আহি পৰিছে এতিয়া ন্যায়ালয়ৰ ওপৰতে সকলোখিনি নিৰ্ভৰ কৰিব গতিকে কি ন্যায়ালয়ে কি ৰায় দিব পাৰে সন্ধিয়ালৈ সেয়া নিৰ্ভৰ কৰিব কিন্তু তাৰ প্ৰাক মুহূৰ্ততে কামাখ্যা দৰ্শন কৰিছে চিন্তে বাহিনীয়ে আৰু তেওঁলোকক সহায় কৰিছে বা সহযোগিতা কৰা দেখিবলৈ পোৱা গ'ল মন্ত্ৰী পীযুষ হাজৰিকা সাংসদ পল্লৱ লোচন দাসক বাছেৰে লৈ যোৱা হৈছে আৰু 8টা দিন ধৰি যিহেতু তেওঁলোক আছিল ৰেডিশ্যন ব্লুত আছিল গতিকে এতিয়া কিমান সলনি হ'ব পাৰে সম্ভাৱনাপূৰ্ণ কি ৰাজনৈতিক পৰিস্থিতি হ'ব পাৰে ৰাজনৈতিক প্ৰেক্ষাপট কি হ'ব পাৰে মহাৰাষ্ট্ৰৰ সকলোখিনি আমি জানিম আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীলা ভট্টাচাৰ্যৰ সৈতে কিন্তু তাৰ পূৰ্বে পুনৰ এবাৰ আমি এই ভিজুৱেলছ দেখুৱাইছোঁ ইয়াৰ কামাখ্যা দৰ্শনৰ সময়ৰ দৃশ্য নীলা ভট্টাচাৰ্য আপুনি আছে আমাৰ সৈতে গতিকে পোনপটীয়াকৈ আপোনাৰ সৈতে সংযুক্ত হ'ম এই মুহূৰ্তৰ আপডেট আপোনাৰ পৰা লাভ কৰিম যিহেতু 4 বাজিল 4 বজাৰ লগে লগে যিহেতু ৰাওনা হোৱাৰ কথা আছিল এই সকলোবোৰ আপোনাৰ পৰা জানিম নীলা ভট্ট পাপৰি ৰাজনৈতিক অনিশ্চয়তাৰ কথাটো আছে কিন্তু তাৰ বাদেও কিন্তু এই যে ৰেডিশ্যন হোটেল এই ৰেডিশ্যন হোটেল মই আকৌ এবাৰ ভালকৈ দেখুৱাওঁ হয়তো ইয়াৰ পিছত আজি আৰু ওলাই যাব তাৰপিছত আৰু ৰেডিশ্যন হোটেলটো ইমান ভালকৈ দেখুৱাব লগা নহয় কিন্তু এই ৰেডিশ্যন ভিতৰত থকা যিসকল 51জন বিধায়ক আছে আৰু একনাথ সিন্দে আছে তেওঁলোক কেতিয়া ওলাই যাব ক'লৈ যাব সেই অনিশ্চয়তা কিন্তু এতিয়াও আছে অলপ দেৰি আগতে এখন চাৰ্টাৰ্ড বাছ ওলাই গৈছিলে বাছখন ওলাই যাওঁতে আমি দৌৰাদৌৰিকৈ আহিলোঁ কিন্তু বাছখন খালী আছিলে পিছত গম পালোঁ যে বাছখনত তেল ভৰাই বাছখন আকৌ উভতি আহিছে ভিতৰৰ পৰা যি খবৰ আহিছে সেই খবৰৰ মতে কিন্তু বিধায়কসকলে বেগ চেগ নমাইছে তেখেতসকলৰ বেগবোৰ নমাই আনি বাছত ৰখা হৈছে আৰু আৰু এটা খবৰৰ মতে যে হয়তো আৰু আধা ঘণ্টাৰ ভিতৰত তেখেতসকল ইয়াৰ পৰা ওলাই যাব এখন স্পাইছ জেটৰ বয়িং 180 ছিটৰ এখন বয়িং অনা হৈছে সেই স্পাইছ জেটৰ বয়িঙত তেখেতসকলে ইয়াৰ পৰা যাব আৰু কোৱা হৈছে ইয়াৰ পৰা হয়তো পোনে পোনে গোৱালৈ যাব গোৱাৰ তাজত গৈ আজি ৰাতিটো থাকিব আৰু উচ্চতম ন্যায়ালয়ৰ যি নিৰ্ণয় সেই নিৰ্ণয়ৰ পিছত তেখেতসকলে এই সিদ্ধান্ত এটা ল'ব যে তেখেতসকল কি কৰিব যদি ষ্টে অৰ্ডাৰ হয় তেতিয়াহ'লে এই অনিশ্চয়তা যি আমি কৈ আছোঁ বাৰে বাৰে
হে রাজনৈতিক অনিশ্চয়তা এই রাজনৈতিক বিসম্বাদ অনিশ্চয়তা আৰু কেইদিনমানৰ মিয়াদ বাঢ়ি যাব আৰু যদি স্টে নিদিয়ে তেতিয়াহ'লে কাইলৈ ৰাতিপুৱা 10:30 বজাত সেই বিধানসভাৰ বিশেষ অধিবেশনখনলৈ তেখেতসকলে আহিব লাগিব তাত সংখ্যাৰ গৰিষ্ঠতা প্ৰমাণ কৰিব লাগিব তাত প্ৰথমে উদ্দেৱ ঠাকৰে তেখেতৰ এগেইনষ্টত যি তেখেতৰ ষ্ট্ৰেংথ প্ৰুফ কৰিব লাগিব উদ্দেৱ ঠাকৰে ডেফিনেটলি তেখেতৰ ওচৰত 16 জন বিধায়ক আছে তেতিয়া তেখেতে সেই সংখ্যাৰ যি প্ৰমাণ সেই প্ৰমাণ বা ষ্ট্ৰেংথ দিব নোৱাৰিব আস্থা হয় সেই আস্থাভোটত ন' কনফিডেন্স ভোটত তেখেতসকলৰ সংখ্যাগরিষ্ঠতা নাথাকে গতিকে সিন্ধের কেম্পৰ পৰা বাৰম্বাৰ কোৱা হৈছে যে মহাৰাষ্ট্ৰৰ ৰাজনীতি বা মহাৰাষ্ট্ৰৰ ৰাজনীতিত ইয়াৰ পিছত যি হ'ব তাত কিন্তু একনাথ সিন্ধে শিবিৰৰ যি 51টা বিধায়ক তেখেতসকলে কিন্তু নিৰ্ধাৰণ কৰিব মহাৰাষ্ট্ৰৰ ৰাজনৈতিক ভৱিষ্যত নিশ্চয় 51জন বিধায়কে নিৰ্ণয় কৰিব মহাৰাষ্ট্ৰৰ ৰাজনৈতিক ভৱিষ্যত নীলয় ভট্ট যিহেতু আমাৰ হাতত আৰু কিছু সময় আছে যিহেতু তেওঁলোক এতিয়াও বাছত উঠা নাই তেল ভৰাই বাছ ভিতৰত সোমাইছেহে তেওঁলোকে বেগ পেকিং কৰিছে গতিকে এই সময়খিনি নীলয় ভট্ট আমি আলোচনা কৰিব পাৰোঁ সেই সম্ভাৱনীয়তাৰ ওপৰত যি ৰাজনৈতিক প্ৰেক্ষাপটৰ কথা আমি কৈ আছোঁ যি ৰাজনৈতিক প্ৰেক্ষাপটৰ ওপৰত এতিয়া দৃষ্টি নিবদ্ধ হৈ আছে সমগ্ৰ দেশৰ গতিকে এই মুহূৰ্তত মহাৰাষ্ট্ৰৰ যি ৰাজনীতি সেই ৰাজনীতিৰ কিছু সম্ভাৱনাপূৰ্ণ দিশৰ ওপৰত আমি আলোচনা কৰিব পাৰোঁ নীলয় ভট্ট যদিহে আস্থাভোটৰ সন্মুখীন হ'বলগীয়া হয় যদিহে ন্যায়ালয়ে সেই নিৰ্ণয় সন্ধিয়াৰ ভাগত দিয়ে আৰু যিহেতু এই 51গৰাকী বিধায়ককেইটা ওলাই গৈ গোৱাত থাকিব এই সকলোবোৰ সামৰি নীলয় ভট্ট যদিহে নীলয় ভট্ট সকলোবোৰ যদিহে হয় হে মই সেই আগতো কৈছিলোঁ যে কিন্তু আৰু যদি মাজৰ যিটো স্থান সেই স্থানত অৱস্থিত আমি আৰু সেই স্থানত অৱস্থিত হয়তো আমাৰ পিছফালে থকা 51জন বিধায়ক আৰু মহাৰাষ্ট্ৰৰ ৰাজনীতি সেই যদি আৰু কিন্তু মাজৰ যি অৱস্থান সেই অৱস্থানৰ পৰা এই মুহূৰ্তত যদি ক'বলগীয়া হয় তেতিয়াহ'লে এটা কথা স্পষ্ট যে এখেতসকলৰ হাতত প্ৰায় 51জন বিধায়কৰ শক্তি আছে তাৰ ভিতৰত 39জন হৈ গ'ল শিৱসেনাৰ বিধায়ক আৰু 12জন হৈ গ'ল নিৰ্দলীয় বিধায়ক হয়তো 1-2টা নম্বৰ আৰু বাঢ়িবও পাৰে আজি 55জন শিৱসেনাৰ যি দলৰ শক্তি তাৰ ভিতৰত 39জন ইয়াত আছে তেতিয়াহ'লে 40-39জন যদি ইয়াত থাকে তাত মাত্ৰ 15জন আছে তেতিয়া ডেফিনেটলি উদ্ধৱ ঠাকৰে শিবিৰৰ যি শক্তি সেই শক্তি কিন্তু বহুত কমি আহিছে সেয়ে হৈ গ'ল উদ্ধৱ ঠাকৰে ইয়াত এতিয়া গভৰ্ণৰ কথা হৈছে ৰাজ্যপালৰ কথা হৈছে যে যাৰ বিষয়ে এতিয়া বিচাৰাধীন উচ্চতম ন্যায়ালয়ৰ ওচৰত যে ৰাজ্যপালৰ হাতত সেই শক্তি আছে নাই ৰাজ্যপালৰ হাতত সেই পাৱাৰ আছে নাই কালি এখন বিধানসভাৰ বিশেষ সদন আমন্ত্ৰণ কৰা বা এখন বিধানসভাৰ বিশেষ সদন মতাৰ কাৰণে লগতে সেই 16জন যিজন 16জন বিধায়কক বৰ্খাস্ত কৰিছিলে সেই 16জন বিধায়কৰ বৰ্খাস্ত কৰাৰ ডেপুটি স্পীকাৰৰ সেই চিফ হুইপৰ সেই শক্তি আছে নাই আৰু যিহেতু 22 তাৰিখে জুনৰ 22 তাৰিখে সেই ডেপুটি স্পীকাৰৰ ওপৰত অনাস্থা অনা হৈছিলে সেই অনাস্থা অনাৰ পিছত তেখেতৰ সেই সাংবিধানিক যিখিনি পাৱাৰ আছে সেই শক্তিৰ মাজত এই অনাস্থা অনাৰ পিছত তেখেতসকলক বৰ্খাস্ত কৰাৰ যি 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 পাৱাৰ সেই পাৱাৰ তেখেতৰ ওচৰত আছে নাই সেই অনাস্থাৰ কথাটো হৈ গ'ল যে সেই 16জন বিধায়কৰ যি অনাস্থা অনা হৈছিলে তাৰ উত্তৰ দিয়াৰ ম্যাদ যোৱাকালি গধূলি 5:30 ভিতৰত আছিলে কিন্তু সুপ্ৰিম কোৰ্টে সেই ম্যাদ 11 জুলাইলৈকে বৃদ্ধি কৰি দিয়া হৈছে তো ডেফিনেটলি 11 জুলাইৰ ভিতৰত পিছত তেখেতসকলে সুপ্ৰিম কোৰ্টৰ তেখেতসকলৰ পক্ষ ৰাখিব লাগিব এতিয়া কথাটো হ'ল তেনে স্থিতি যেতিয়া 16জন বিধায়কৰ ওপৰত অনাস্থা অনা হৈছে আৰু তাৰপিছত এইটো যেতিয়া বিচাৰাধীন সুপ্ৰিম কোৰ্টত তেনে স্থানত গভৰ্ণৰে বিধানসভাৰ এখন বিশেষ সদন মাতিব পাৰে নে নোৱাৰে আৰু সেই মাতিবলৈ হ'লে কিন্তু মুখ্যমন্ত্ৰীক প্ৰথমে মুখ্যমন্ত্ৰীৰ দ্বাৰাহে সেই অধিৱেশনখন মাতিব লাগিব এতিয়া সেয়াও পাৰে নে নোৱাৰে সেই সকলোখিনি বিচাৰিধান এতিয়া উচ্চতম ন্যায়ালয় যাৰ নিৰ্ণয় উচ্চতম ন্যায়ালয়ে 5 তাৰিখে গধূলি 5টা বজাত দিব তাত অৰুণাচলৰ এটা এনেকুৱা বিশেষ গোচৰৰ কথা তাত যি যি জাজমেণ্ট দিয়া হৈছিলে সেই জাজমেণ্টৰ উদ্ধৃতি দিয়া হৈছে অভিষেক মনু সাংভিয়ে সেই উদ্ধৃতি দিছে যে এনেকুৱা এটা পৰিস্থিতিত গভৰ্ণৰে উচ্চ ন্যায়ালয়ে কিন্তু যি চৰকাৰৰ যি গভৰ্ণৰৰ এই শক্তিৰ বিপক্ষেহে নিৰ্ণয় দিছিলে এতিয়া কথাটো হ'ল যে এই গোটেইখিনি উদুল মুদুলত উদ্ধৱ ঠাকৰে কালি এখন খুব আৱেগিক এখন
এটা বক্তব্য দিছিলে এই সকল যি সকল বিধায়ক ইয়াত আছিলে তেখেতসকলক মাটি পঠিয়াইছিলে কৈছিলে যে আপোনালোক শিবসেনিক আপোনালোক উদ্ধব বাৰাসাহেব ঠাকরেৰ মানুহ আৰু এই কাৰণে এতিয়া এই দলত বিভাজন আনিব নালাগে আজি কিন্তু একেটা কথাই একনাথ সিন্ধে কামাখ্যাত কৈছিলে যে আমি পৃথকে বা বিভক্ত হৈ বা বেলেগ হৈ যোৱা নাই আমিও কিন্তু শিবসেনাত বৰ্তমান আছোঁ আমি সকলোৱে শিবসৈনিক আৰু শিবসেনাৰ উন্নতিৰ বাবে আমি কাম কৰি আছোঁ এটা কথাটো হ'ল যে শিবসেনা কাৰ শিবসেনা উদ্ধৱ ঠাকৰে নে শিবসেনা একনাথ সিন্ধে এই এটা গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে যদি একনাথ সিন্ধেও যিহেতু আজি কামাখ্যাত সেই কথাই ক'লে যে আঁতৰি যাব নালাগে ফাট মেলাটো নিবিচাৰে ঠিক তেনেধৰণে উদ্ধৱ ঠাকৰেও যথেষ্ট আৱেগিক হয় কেৱল কালি বুলিয়েই নহয় ইয়াৰ পূৰ্বেও কৈছিলে যে শিবসেনা এক ফাট মেলি যাব নালাগে গতিকে এতিয়া কথা হৈছে শিবসেনাটো প্ৰকৃততে কাৰ শিবসেনা আৰু সিন্ধে আচলতে যি বিচাৰিছে তেওঁ শিবসেনা এতিয়াও যিহেতু একেটা কথাতেই আছে তেওঁ বালাচাহেব ঠাকরের ভক্ত যথেষ্ট তেওঁ এতিয়াও তেওঁ নিজৰ কথাতেই আছে ঠিক তেনেধৰণে উদ্ধৱ ঠাকরে এতিয়া আপুনি কোৱা কথাটোৱে মই আপোনাক ৰিপিট কৰিম যে আচলতে শিবসেনা কাৰ বা কাৰ হ'বগৈ চক শিবসেনা যাৰে হওক শিবসেনা যাৰে হয় বালাচাহেব ঠাকরেৰ লগত থাকিবই লাগিব আৰু মহাৰাষ্ট্ৰত যদি এই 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 এনেকুৱা ৰাজনীতি কৰিবলগীয়া মাহন আহিছে নীলয় ভট্ট কেনেবাকৈ কোনো লোক ওলাই আহিছে নেকি আপোনাৰ কাষে এখন বাহন পাইছে নহয় আমি প্ৰতিবাৰ আমিও বটে আমি আমিও প্ৰতিবাৰ এনেকুৱাকৈ বাহনখন আহিলে দৌৰি আহোঁ আমি কিছুমানে চিনি পাওঁ যে নহয় আমাৰ ইয়াৰ এম এল এ আমাৰ ইয়াৰ বিধায়ক বা সাংসদ বা পুলিচৰ অধীক্ষক বা পুলিচৰ উচ্চপদস্থ বিষয়া আমি চিনি পাওঁ কিন্তু ৰাষ্ট্ৰ মাধ্যমৰ যিসকল সাংবাদিক আছে আপুনি দেখিব পাব এই সকলো হয়তো কালিৰ পৰা আমি আৰু লগ নাপাওঁ এনেকুৱাকৈ কিন্তু বিগত 8 দিন ধৰি পেলাই ৰাতিপুৱা 6টাৰ পৰা ৰাতি 12টালৈকে সকলোৱে এনেকুৱাকৈ বাহৰ পাতি থাকে সকলোৱে এনেকুৱাকৈ ৰাতি দিনে দেখে এই সকলো বহি আছে দেখিছে এনেকুৱাকৈ সকলোৱে ৰাতিপুৱাৰ পৰা গধূলিলৈকে থাকে আৰু সংবাদ মাধ্যমক তেখেতসকলৰ যি এনালাইচিছ তেখেতসকলে কৰিব যি যি ইয়াৰ ভিতৰৰ কথা বুজি পাইছে বা যি ইয়াৰ ভিতৰৰ কথা কোৱা বা ৰাজনীতি যিমান যেনেকৈ বুজিছে একেবাৰে দাঁড়ৰ পাতি দাঁড়েৰে আৰু প্ৰতি পলৰ খবৰ নিজৰ নিজৰ সংবাদ মাধ্যমক প্ৰেৰণ কৰিছে ইয়াত ইয়াত অসহ্যনীয় গৰম আছিলে বৰষুণ আছিলে আজি একেবাৰে গুপগুপীয়া গৰম কিন্তু এই বতৰৰ কোনো মানে বতৰৰ যিখিনি অসুবিধা আছে সেইখিনি নেওচি কিন্তু সকলোৱে ইয়াত 8 দিন ধৰি আমি মূল কথাটোৰ পৰা আঁতৰি গৈছোঁ কিন্তু মূল কথাটোৰ পৰা আঁতৰি গ'লেও যে শিবসেনা কাৰ যিয়ে নহওক মূল কথাটোৰ পৰা আঁতৰি গ'লেও আপুনি আৰু এটা কথা যিহেতু এড কৰি দিলে যে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ সংবাদ মাধ্যমসমূহ ইয়াত আছে তেওঁলোক বৰ্তমান লাইভত ব্যস্ত হৈ আছে যদিহে তেওঁলোক লাইভত ব্যস্ত নহ'লহেঁতেন হয়তো আমি তেওঁলোকৰো কিছু প্ৰতিক্ৰিয়া ল'ব পাৰিলোহেঁতেন বা আমি হয়তো তেওঁলোকৰো মনৰ ভাৱ যে কি হ'বগৈ পাৰে মহাৰাষ্ট্ৰত কি হ'বগৈ পাৰে যদি কিন্তু কথা হয়তো আমি পাতিব পাৰিলোহেঁতেন যদিহে তেওঁলোক লাইভত নাথাকিলহেঁতেন নীলয় ভট্টনে কি কয় পাপৰি এই মই আৰু এটা কথা যেতিয়া চেগতে এটা সৰু কথা কৈ থ'ব বিচাৰোঁ যে মোৰ পিছফালে আপুনি যি হোটেল দেখিছে ৰেডিছন ব্লু হোটেল গুৱাহাটীৰ পঞ্চতাৰকাযুক্ত হোটেল কেইখনৰ ভিতৰত অগ্ৰণীয় এখন হোটেল আমি কিন্তু নিজে যদিও এই গেটখনৰ ভিতৰলৈ এতিয়ালৈকে 8 দিনে এবাৰো যাব পৰা নাই আৰু যোৱাকালি আমাৰ সৌভাগ্য হৈছিলে একনাথ সিন্ধে নিজে আহি প্ৰথমবাৰৰ বাবে মিডিয়াক তেখেতে নিজৰ বক্তব্য প্ৰদান কৰিছিলে পোনপটীয়াকৈ কিন্তু ইয়াৰ ভিতৰত যদি মই কওঁ বা যিসকলে আহিছে জানে যে ইয়াৰ ভিতৰত চুইমিং পুল আছে স্পা আছে জিমনেজিয়াম আছে অডিটৰিয়াম আছে সকলোখিনি সা সুবিধা আছে আৰু এই বিধায়কসকল যিসকল ইয়াত আলহী স্বৰূপে আছে সেই সকলোৱে এই সকলোখিনি সুবিধা তাত পাইছে লগতে 4জন অসুস্থ বিধায়কো আছে যি যাক ফিজিঅ'থেৰাপি লাগে এজনৰ ইয়াত অস্ত্ৰোপচাৰ হৈছিলে চ' তেনেকুৱা বিধায়কক দুদিনে দুবাৰকৈ ইয়াত আপোনাৰ ফিজিঅ'থেৰাপি দিয়া হৈছে দফাই দফাই ইয়াত অসমৰ মন্ত্ৰী বিধায়ক সাংসদ সকলো ইয়াত আহিছে আলপোচান ধৰিছে সকলো ঠিক ঠাক আছে নাই চাইছে লগতে কিন্তু মই আৰু এটা ক'ম যে ইয়াত যিখিনি খোৱা বোৱা আছিলে যিহেতু উত্তৰ পূৰ্ব হোটেল উত্তৰ পূৰ্বৰ যি খোৱা বোৱাৰ ধৰণ তাৰ ওচৰে পোচৰে তেনেকুৱা টেষ্ট আৰু ফ্লেভাৰৰ খোৱা বস্তু ইয়াত দিয়া হয় আৰু যিহেতু তেখেতসকল মহাৰাষ্ট্ৰৰ পৰা আহিছে মহাৰাষ্ট্ৰৰ খোৱা তেখেতসকলে মানে তেখেত দে আৰ হেবিচুৱেটেড চ' তেনেকুৱা খোৱা খোৱাৰ চ' সেইকাৰণে ইয়াত বিশেষকৈ চেফ দিয়া হৈছে যি চেফে ইয়াত মহাৰাষ্ট্ৰৰ বিধায়কসকলক মাৰাঠী খোৱা বস্তু যোগান ধৰিছে মহাৰাষ্ট্ৰৰ যিখিনি কুজাইন সেই কুজাইনখিনি যোগান ধৰিছে চ' চৰকাৰৰ ফালৰ পৰা মানে আপোনাৰ ইয়াৰ হোটেল কৰ্তৃপক্ষৰ ফালৰ পৰা যিখিনি কৰণীয় আছে সেইখিনি সকলো কৰিবলগীয়া আছে আৰু
আৰু মন্ত্রী মুখ্যমন্ত্রী আগতো কৈছে যেহেতু তেখেতসকল আলোহী ৰাজ্যৰ আলোহী অসমৰ অতিথি সেই কাৰণে চৰকাৰৰ দায়িত্ব তেখেতসকলৰ যে তেখেতসকল যেন সকলো সুবিধা পায় আৰামত থাকে আৰু নিৰাপদে থাকে নিৰাপদে থাকে এই দুটা বস্তু চৰকাৰৰ ফালৰ পৰা ইয়াত ব্যৱস্থা চোৱা হৈছে বাকি ইয়াত কাৰ পইচা থাকিছে কাৰ খৰচত থাকিছে কেনেকৈ থাকিছে সেইখিনি উভয় পক্ষে চৰকাৰো আৰু আৰু অসম বিজেপিও আৰু ইয়াত থকা বিধায়কসকলো কৈছে যে আমি ইয়াত কোনো অসমৰ টকাৰে বা অসমৰ চৰকাৰৰ টকা বা বিজেপি টকাৰে ইয়াত থকা নাই তেওঁলোকে 51 লাখ টকা বান সাহায্যও দিছে তেওঁলোকে 51 লাখ টকা তেওঁলোকে বান সাহায্যও যাব বা দিছে হয় তেখেতসকলে তেখেতসকলে ইমান দিন থাকি ইয়াত থাকি অসমৰ যি পৰিস্থিতি অসমৰ যি বান পৰিস্থিতি অসমৰ যি মানুহে যি বানত কক বকাই আছে মানুহৰ যি অসুবিধা হৈছে সেই বস্তুটো অনুমান কৰিব পাৰিছে মানুহে ইয়াত আহি গামোচা পিন্ধাইছে তেখেতসকলক লগতে টিভিটো তেখেতসকলে দেখিছে যে অসমৰ মুখ্যমন্ত্ৰীজনে ইয়াত চাৰিওফালে ঘূৰি ফুৰিছে বানত চ' তেনেকুৱা পৰিস্থিতিত তেখেতসকলে মুখ্যমন্ত্ৰীৰ যি ৰিলিফ ফাণ্ড সেই ৰিলিফ ফাণ্ডত 51 লাখ টকা আগবঢ়াইছে যাতে অসমৰ বানপীড়িতসকলক অকণমান কিঞ্চিত সাহাৰ্য হ'ব পাৰে এতিয়া কথাটো হ'ল এখেতসকল কেতিয়া উৰা মাৰিব সেই উৰা মৰাৰ কথাটোত এতিয়া অনিশ্চয়তা আছে যদিও এতিয়া অলপ উৰা মৰাৰ আগে আগে ইয়াত আহি পেলাই ছিকিউৰিটি আহি ছিকিউৰিটি দীঘলকৈ ইয়াত লাইন পাতি পেলাই ছিকিউৰিটি এটা বেষ্টনী বনোৱা হয় তাৰপিছত ইয়াৰ পৰা লৈ যোৱা হয় উৰা মৰা আজি এইটো কাৰণে দৰকাৰ যদি আজি সুপ্ৰিম কোৰ্টৰ ডিচিশ্যন এখেতসকলৰ পক্ষত থাকে তেতিয়াহ'লে কিন্তু কালি ৰাতিপুৱা 10:30 বজাত সদনত তেখেতক উপস্থিত হ'ব লাগিব অসমৰ বতৰ যেনেকুৱাকৈ একেবাৰে ফৰকাষ্ট কৰিব নোৱাৰি একেবাৰে ইয়াৰ ভিতৰত পলিটিক্সৰ নিচিনাকৈ এই ডাৱৰ এই বৰষুণ এই অলপ পোহৰ হৈছে তেনেকুৱাকৈ ৰাজনীতিটো যেনেকুৱা অনিশ্চয়তা আছে যদি ৰাতিৰ ভিতৰত যদি এই ফ্লাইটখন ইয়াৰ পৰা উৰা মাৰিব নোৱাৰে আৰু কালি যদি প্ৰতিকূল বতৰৰ কাৰণে যদি ফ্লাইটখন ইয়াৰ পৰা উৰা মাৰিব নোৱাৰে তেতিয়াহ'লে কিন্তু সেই হিতে বিপৰীত হৈ যাব তেখেতসকল কিছু সময় পিছতে ওলাই আহিব সেই 51 জন বিধায়ক আৰু তেওঁলোকে উৰা মাৰিব পোনে পোনে গোৱালৈ বুলি কিন্তু এতিয়াও সকলোবোৰ অনিশ্চয়তাৰ মাজত আছে আৰু অন্য খবৰৰ মাজলৈ আহিছোঁ বানপীড়িত কৃষকক কঠীয়া যোগান ধৰিব কৃষি বিভাগে তাৰ বাবে কঠীয়া সিঁচাৰ ব্যৱস্থা কৰিছে সংশ্লিষ্ট বিভাগটোৱে আৰু এই মন্তব্য কৰিছে কৃষিমন্ত্ৰী অতুল বৰাই নগাঁও সদৰ সমষ্টিৰ বিভিন্ন বান বিধ্বস্ত অঞ্চল পৰিভ্ৰমণ কৰি আশ্ৰয় শিবিৰত থকা বানপীড়িত ৰাইজৰ সুবিধা অসুবিধাৰ বুজ লয় মন্ত্ৰী অতুল বৰাই মঙলবাৰে ৰহা আৰু কামপুৰৰ বিভিন্ন বান বিধ্বস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰাৰ পাছত বুধবাৰে নগাঁও সমষ্টিৰ বান বিধ্বস্ত অঞ্চলত উপস্থিত হৈ বানে খহাই নিয়া পথসমূহ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে আগবঢ়াইছো ভাস্কৰ জ্যোতি শইকীয়াৰ প্ৰতিবেদন যিহেতু দ্বিতীয় দিনৰ বাবে আজি আপুনি আহি নগাঁৱত উপস্থিত হৈছে নগাঁৱৰ যি বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰিছে কি হ'ব যোৱাকালি আমি আহিছিলোঁ যোৱাকালি ব্ৰহ্মপুৰ আৰু ৰহা গ'লোঁ আজি নগাঁৱত নগাঁৱৰ বিস্তীৰ্ণ এলেকা পাখিমুৰীয়া মৌজা প্ৰায় 6খন পঞ্চায়ত আৰু নগৰখনৰ 7টামান ৱাৰ্ডত যথেষ্ট ক্ষয়ক্ষতি হৈছে ত' আমি ৰাইজৰ পৰাই গম পাইছোঁ যে স্থানীয় মাননীয় বিধায়কগৰাকীয়ে খুব তৎপৰতাৰে এই অঞ্চলৰ ৰাইজক বান সাহাৰ্য দিবৰ কাৰণে পশু খাদ্য দিবৰ কাৰণে আৰু লাগতিয়াল সকলোখিনি কৰিবৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ ৰাইজৰ কোনো কমপ্লেইন নাই কিন্তু আমি ৰেষ্টৰেশ্যনৰ কাৰণে কি কি কৰিম আৰু ইয়াত বসবাস কৰা গৰিষ্ঠ সংখ্যকেই হৈছে কৃষিজীৱী কাৰণ কঠীয়া চঠীয়া চবটো নাইকিয়া হৈ গৈছে আমি প্লেনিং কৰিছোঁ ইয়াত কমিউনিটি নাৰ্চাৰী কৰাৰ উপৰিও আমি ছিড দিয়াৰ কাৰণে আমি পৰিকল্পনা কৰিছোঁ ৰহাকালিও আমি আছোঁ পৰহিলেও আছোঁ ৰহাকালিৰে মাননীয় মুখ্যমন্ত্ৰীৰ লগত ভিডিঅ' কনফাৰেন্স হ'ব স্থানীয় বিধায়কসকলো থাকিব আমাৰ এডিশ্যনেল চিফ ছেক্ৰেটেৰী এ পি চিও আহিছে ডেপুটি কমিশ্যনাৰ আছে গতিকে সকলোৱে আমি কিদৰে ক্ষিপ্ৰতাৰে ৰাইজৰ মুখত আমি হাঁহি মিলি গাব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰোঁ যিহেতু যি বানপীড়িত ৰাইজৰ বহু পশুধনো আচলতে বানত উঠি গৈছে বহু মৃত্যু হৈছে সেইসকলৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰা নাই কিছুমান আমাৰ নৰ্মছ আছে সেইমতে পাবলগীয়া ধন তেওঁলোকে লাভ কৰিব আজি বান সমস্যাই ৰাষ্ট্ৰীয় সমস্যাই চলাচল কৰিবৰ কাৰণে সকলোৱে আহ্বান জনাইছে এই ক্ষেত্ৰত অসম গণ পৰিষদৰ তৰফৰ মই অসম চৰকাৰৰ এগৰাকী মন্ত্ৰী হিচাপে মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ইয়াত আহিছোঁ ৰাইজৰ কাৰণে যিখিনি কৰিবলগীয়া কাৰণ কিবা সমস্যা বুলি ক'লে সমাধান হৈ যায় আপোনালোকে দেখিছে যে মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ তৎপৰতাত
ক্ষিপ্ৰতাৰে এইবাৰ যিখিনি ক্ষয়ক্ষতি হ'ব জুলাই মাহৰ ভিতৰতে সেইখিনি দিবলৈ ব্যৱস্থা কৰাৰ কাৰণে পৰিকল্পনা কৰা হৈছে আৰু সেইকাৰণে ৰাজ্যখনৰ প্ৰতিখন জিলালৈকে একোগৰাকীকৈ মন্ত্ৰী পঠাইছে, একোগৰাকী বিষয়াকো পঠাইছে, আমি স্থানীয় বিধায়কসকলৰ লগতো আমি আলোচনা কৰিছোঁ। গতিকে আমি নিশ্চয় ৰাইজৰ সমস্যা আমাৰ সমস্যা, এই সমস্যাখিনি দূৰ কৰিবৰ কাৰণে আমি সৰ্বতোপ্ৰকাৰ চেষ্টা। বঙাইগাঁৱৰ মানিকপুৰৰ 2 নং বাছবাৰীত পুনৰ ভয়াৱহ ৰূপ লৈছে কৰা খহনীয়া। আইনৰ খহনীয়া যা গ'ল মছজিদ, ঈদগাহ, কবৰস্থান আৰু বজাৰ আদি বিভিন্ন প্ৰতিষ্ঠান। চকুৰ সন্মুখতে এটা এটাকৈ নৈৰ বুকুত যা গৈ নিশ্চিত হৈ পৰিছে। এতিয়ালৈকে প্ৰায় 300 পৰিয়ালৰ ঘৰ দুৱাৰ নদীৰ বুকুত বিলীন হৈছে। বঙাইগাঁৱৰ কীৰ্তন কৰা সংযোগী গড়কাপ্তানি পথটো গৰা খহনীয়াৰ কবলত পৰি বিচ্ছিন্ন হৈ পৰিছে যাতায়াত। মঙলবাৰৰ পৰা আই নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে 20খনৰো অধিক গাঁও। আইনৰ বাঢ়নী পানী নিত প্লাৱিত হৈছে নন অঞ্চল। বানৰ আৰু গৰাখহনীয়াৰ তাণ্ডৱত এতিয়া দিশহাৰা হৈ পৰিছে হাজাৰ হাজাৰ। খাদ্যৰ বাসস্থানৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বহু পৰিয়ালে। বিভাগীয় কৰ্তৃপক্ষই গৰাখহনীয়া প্ৰতিৰোধত ব্যৰ্থ হোৱাৰ অভিযোগ নৈপৰীয়া ৰাইজৰ। মানা নদীলৈকে যদি পানী বাগৰি যায়, গতিকে যায় যদি আমাৰ বহুত অসুবিধা হ'ব। আমাৰ বাকী ৰাইজখিনি সম্পূৰ্ণৰূপে আৰু বেমেজালিত পৰিব, অসুবিধাত পৰিব। গতিকে ত্বৰান্বিতে আমাৰ আই নদী কবলৰ পৰা আমাক বচোৱাৰ কাৰণে যি বৈজ্ঞানিক ভিত্তিত পদক্ষেপ ল'ব লাগে, সেই পদক্ষেপ ল'বলৈ মই ৰাইজৰ তৰফৰ পৰা আমাৰ বঙাইগাঁও জিলা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ।